কর্তব্যই ম্লান কৰিব পৰা নাই বিহুৰ আনন্দ, কর্তব্যৰ বাবে যাবলৈ পৰা নাই আপোন গাঁওখনত আপোন ঘৰখনত। বিহুৰ দিনাখনো এনেদৰে আৰক্ষী থানাতেই বিহু জুৰিছে আৰক্ষীয়ে। অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুৰ আজি প্ৰথমটো দিন, আজি গৰু বিহু। বিহুৰ প্ৰথম দিনটোত গাঁৱে ভূঞে চহৰে নগৰে আনন্দত মতলীয়া হৈ পৰিছে সকলো। কিন্তু এতিয়াও একাংশ লোকে নিজৰ কৰ্তব্যৰ বাবে যাবলৈ পৰা নাই আপোন গাঁওখনত আপোন ঘৰখনত। বিহুৰ সাজযোৰ পিন্ধি বিহু নাচিব পৰা নাই নিজৰ কৰ্তব্যৰ বাবে। কিন্তু হেঁপাহৰ বিহুটিত কান্ধত ঢোলটো নল'লে হ'ব জানো? এই দৃশ্য হৈছে মৰাণহাট আৰক্ষী থানাৰ। নিজৰ ইউনিফৰ্মযোৰ পিন্ধিয়েই কান্ধত ঢোল লৈ এনেদৰে জুৰিলে বিহু নাম, প্ৰাণ ভৰি নাচিলে আৰক্ষী চক্ৰৰ চক্ৰ পৰিদৰ্শক, ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, উপ পৰিদৰ্শকৰ লগতে কৰ্তব্যত নিয়োজিত সকলো। আমি ইয়াতে আমাৰ সকলোৱে মিলিজুলি আমি এনেকৈ বিহু গান পৰিৱেশন কৰি আমি ইয়াতে বিহু ঢোল বজাই বিহু গাই নাচি আমি বিহু উদযাপন কৰি আহিছোঁ। বৰহমপুৰতো 9th APBN আয়োজন কৰিছে এইবাৰ ৰঙালী বিহুৰ। আৰু কোভিড কালৰ বাবে দুবছৰৰ অন্তত বিহু পাতিবলৈ পাই আনন্দিত হৈ পৰিছে তেওঁলোক। কৰ্তব্যৰ মাজতে বিহুৰ পৰম্পৰা ধৰি ৰখাৰ প্ৰয়াস আৰক্ষীসকলৰ। বিহুৰ বতৰত হাতত বন্দুক বা লাঠি নহয়, ঢোল আৰু বাঁহী লৈ এনেদৰে আৰক্ষীৰ এক ব্যতিক্ৰমী ৰূপ। এই সুযোগতে সকলো অসমীয়া ৰাইজক মই আন্তৰিক শুভেচ্ছা জনাইছোঁ আমাৰ নৱমখম আৰক্ষী বাহিনীৰ তৰফৰ পৰা। এয়া বোকাখাত আৰক্ষী থানাৰ দৃশ্য। বিহুৰ মাজতো কৰ্মত ব্যস্ত হৈ থকা আৰক্ষীসকলে কিছু সময়ৰ বাবে এনেদৰে জুৰিলে বিহু গীত। বিহু আহিছে, এতিয়া আমাৰ সকলো ষ্টাফে আমি কৰ্তব্য সম্পাদন কৰিবলগীয়া হৈছে। সেইকাৰণে তাৰ মাজতে আমাৰ সকলোৱে মিলি পেলাই আমাৰ SDPO বাইদেউ আহিলে, থানাতে এফাকি বিহু হৈ গ'ল আৰু। অঁ, আদৰণি তেনেকৈ হ'ল আৰু। তাৰপৰা এতিয়া বাকী চলি থাকিব, ডিউটি চলি থাকিব। মাজতে অকণমান, যিহেতু অসমীয়া মানুহ না, যেনে বিহুটো একদম তেজতে আছে, ক'ৰবাত ঢোল বাজিলেই আমাৰ মানে কি হয়, বিহু বিহু লাগিয়ে যায় গাত আৰু। আমাৰ সকলো, আমি এতিয়া য'ত যিখন থানাতে আছোঁ সকলো আমি ঘৰ লিখি আছোঁ। সেয়ে ঘৰ যাব নোৱাৰা বাবদ আমি সকলোৱে মিলি পেলাই মানে সৰু সুৰাকৈ এটা বিহু অনুষ্ঠান কৰিলোঁ। তাতে আমাৰ SDPO বাইদেউ আহিলে, OC ছাৰো আহিলে, আৰু আমাৰ যিখিনি সহযোগ কৰিলে নাচনীও আছে আমাৰ লগত, বাইদেউহঁতেও নাচিলে। আমি আনন্দিত যে আমি ঘৰ যাব নাপায়ো আমি আমাৰ ভাই বন্ধুৰ লগত এপাক বিহু উদযাপন কৰিলোঁ। আৰক্ষী বিষয়াৰ পৰা কনিষ্টবল গৃহৰক্ষী জোৱানলৈকে সকলোৱে গৰু বিহুৰ দিনাখন থানাতেই এপাক বিহু নাচি মতলীয়া হ'ল। ব্যুরো রিপোর্ট, DY 365।